আপোনালোকে প্ৰত্যক্ষ কৰি আছে পি আই নিউজ। চতিয়া সমষ্টিৰ অন্তৰ্গত জামুগুৰি হাটৰ দক্ষিণ চিলাবন্ধা গাঁও পঞ্চায়তৰ বিজেপি দলৰ এখন সাংগঠনিক সভা অনুষ্ঠিত হয়। সাংগঠনিক সভাত উপস্থিত থাকে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা, দক্ষিণ চিলাবন্ধা গাঁও পঞ্চায়তৰ সভাপতি জয়ন্ত বৰা। দুয়োগৰাকীৰ উপস্থিতিত 300ৰো অধিক লোকে বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। পুনৰবাৰ জনাইছো, চতিয়া সমষ্টিৰ অন্তৰ্গত জামুগুৰি হাটৰ দক্ষিণ চিলাবন্ধা গাঁও পঞ্চায়তৰ বিজেপি দলৰ এখন সাংগঠনিক সভা অনুষ্ঠিত হয়। সাংগঠনিক সভাত উপস্থিত থাকে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা, দক্ষিণ চিলাবন্ধা গাঁও পঞ্চায়তৰ সভাপতি জয়ন্ত বৰা। দুয়োগৰাকীৰ উপস্থিতিত 300ৰো অধিক লোকে বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। আনহাতে সভাত কংগ্ৰেছৰ অপপ্ৰচাৰত ভুল নাযাবলৈ স্থানীয় ৰাইজক আহ্বান জনায় বিধায়ক পদ্ম হাজৰিকাই। এনেদৰে চিলাবন্ধা গাঁও পঞ্চায়তৰ বিজেপি দলৰ এখন সাংগঠনিক সভা অনুষ্ঠিত হয়। অন্তত বহু লোক উপস্থিত থাকে এই সভাত। সাংগঠনিক সভাত উপস্থিত থাকে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা, দক্ষিণ চিলাবন্ধা গাঁও পঞ্চায়তৰ সভাপতি জয়ন্ত বৰা। এই দুয়োগৰাকীৰ উপস্থিতিত 300ৰো অধিক লোকে বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। আনহাতে সভাত কংগ্ৰেছৰ অপপ্ৰচাৰত ভুল নাযাবলৈ স্থানীয় ৰাইজক আহ্বান জনায় বিধায়ক পদ্ম হাজৰিকাই। ছেমি ফাইনেলত আমি জিকিম আৰু আমি জিকিছোঁ, গতিকে আমি এটা ফাইনেল খেলিম। ফাইনেল খেলত আৰু আমি ভাল ৰিজাল্ট কৰিবৰ কাৰণে সক্ষম হ'ম। আমি কৈছিলোঁ এইটো ছেমি ফাইনেল, ছেমি ফাইনেলত আমি জিকিম আৰু আমি জিকিছোঁ, গতিকে আমি এটা ফাইনেল খেলিম। ফাইনেল খেলত আৰু আমি ভাল ৰিজাল্ট কৰিবৰ কাৰণে জৰিয়তে আমি 25,000 কোটি টকা দিছোঁ, নেক্সট আকৌ 50,000 আৰু প্ৰজেক্ট যিসকলে লৈছে আমি বেংকৰ জৰিয়তেও দিবলৈ সক্ষম হৈছোঁ। ইয়াত বিজুলী বাতিৰ ব্যৱস্থা আমি যেনেকৈ কৰিছোঁ যে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সৌভাগ্য আঁচনিৰ জৰিয়তে প্ৰতি মানুহক বিজুলী বাতি পোহৰ দিয়াৰ ক্ষেত্ৰত যিটো পদক্ষেপ গ্ৰহণ কৰিছে, আগৰ কংগ্ৰেছ চৰকাৰৰ দিনত গাঁও এখনত যদি ফুটা গৈছে, বিজুলী বাতি তাঁৰ গৈছে, ধনী মানুহৰ ঘৰত লাইট জ্বলে, দুখীয়া মানুহৰ ঘৰত কিন্তু চাকিৰ পোহৰত ল'ৰা ছোৱালীয়ে পঢ়িব লাগিছিল। যে আজি মানুহে যি মানুহে লাইটৰ কানেকশ্যন ল'বৰ কাৰণে চিকিউৰিটি মানি দিব নোৱাৰে, যি মানুহে লাইটৰ কানেকশ্যন ল'বৰ কাৰণে মিটাৰ নিজে খৰচত কিনিব নোৱাৰে, জৰিয়তে বন্দে মাতৰম বলো বলো ভাৰত।